মোলৈ এটা প্ৰশ্ন আহিছে বাইদেউ কোনটো কাৰণে পানী সোনকালে ওলাই যায় সোনকালে পানী ওলাই যোৱাৰ আচল কাৰণটো কি কাৰণটো যদি জানি লোৱা যায় তেনেহ'লে বস্তুটো নিয়ন্ত্ৰণ কৰিব পাৰিব স্ববনুসকল আজিৰ ভিডিঅ'টোত সেই কথাটো বিস্তাৰিতভাৱে আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তাৰ আগত এটা কথা কৈ দিওঁ আপুনি যদি যৌন সমস্যাৰ যিকোনো কথা মোৰ লগত পাৰ্চনেলিভাৱে পাতিব বিচাৰে বা তেনেকুৱা সমস্যাৰ সমাধান পাব বিচাৰে তেনেহ'লে আপুনি মোৰ হোৱাটছআপত কণ্টেক্ট কৰিব পাৰিব আৰু মোৰ এটা ফিজ আছে সেই ফিজটো পে' কৰি কথা পাতিব পাৰিব আৰু যদি আপুনি আৰু অধিক ইনফৰ্মেশ্যন জানিব বিচাৰে তেনেহ'লে মোৰ কমেণ্ট বক্সত টেলিগ্ৰাম চেনেলৰ লিংক আছে আপুনি গাই তাত জইন হ'ব পাৰিব এতিয়া হ'ল মূল বিষয়বস্তুলৈ চাওক মূল বিষয়বস্তুটো হ'ল যে সোনকালে পানী ওলাই যায় কিয় ইয়াৰ আচল কাৰণনো কি চাওক সোনকালে পানী ওলাই যোৱা এইটো এটা বৰ কমন সমস্যা আৰু এইটোৰ বেচিকেলি আচল কাৰণটো হ'ল এক্সাইটমেণ্ট আৰু চেঞ্চিটিভিটি অৰ্থাৎ আপোনাৰ মাইণ্ডৰ এক্সাইটমেণ্ট আপোনাৰ মাইণ্ডৰ মাইণ্ড অ'ভাৰ এক্সাইটেড হৈ থাকে সেই এক্সাইটমেণ্টৰ ফলত পানীটো সোনকালে ওলাই যায় আৰু দুই নম্বৰ কাৰণটো হ'ল আপোনাৰ লিংগৰ চেঞ্চিটিভিটি আপোনাৰ লিংগটো অ'ভাৰ চেঞ্চেশ্যন অ'ভাৰ চেঞ্চিটিভ হৈ থাকে যাৰ ফলতো তেনেকুৱা সমস্যা হৈ যায় অৰ্থাৎ সোনকালে পানী ওলাই যায় যেতিয়া আপুনি লিংগটো গীদাত সোমাব বা যোনিত সোমাব তেতিয়া অ'ভাৰ চেঞ্চেশ্যনৰ কাৰণে মাইণ্ডত এটা অ'ভাৰ চেঞ্চেশ্যনৰ ছিগনেল যায় যাৰ ফলত সোনকালে ডিষ্টাৰ্জ হৈ যায় আৰু দুই নম্বৰটো হ'ল যে অ'ভাৰ এক্সাইটমেণ্ট অ'ভাৰ এক্সাইটমেণ্টটো কিয় কাৰণে হয় যেতিয়া আপুনি কৰি থাকে তেতিয়া মাইণ্ডত আপোনাৰ এটা চিগনেল আহে আৰু সেই চিগনেলটোৰ ফলত আপুনি অ'বাৰ আনন্দিত হোৱাৰ কাৰণে সেই চিগনেলটো জেনেৰেট হয় যাৰ কাৰণেও সোনকালে পানী ওলাই যায় এই দুটা বেচিকেলি সমস্যা এই দুটা সমস্যাৰ কাৰণে সোনকালে পানী ওলায় আপুনি এই দুয়োটা বস্তু নিয়ন্ত্ৰণ কৰিব লাগে লিংগৰ চেঞ্চিটিভিটি আৰু এক্সাইটমেণ্ট এই দুয়োটা বস্তু যদি নিয়ন্ত্ৰণ কৰিব পাৰিছে তেনেহ'লে আপুনি আপোনাৰ সমস্যাটোক সমাধান কৰিব পাৰিব ধন্যবাদ ভিডিওটো চার কারণে আৰু পেজ ফলো কৰক ভিডিওটো শেয়ার কৰক